দিশপুৰত আজমলৰ বাসত কংগ্ৰেছ এইডিএফৰ আলোচনাৰ অন্ত কোনো মীমাংসা নোহোৱাকৈ অন্ত পৰিল কংগ্ৰেছ এইডিএফৰ বৈঠক এবাৰ ৰাজ্যসভাত এইডিএফৰ প্ৰাৰ্থী হোৱাটো বিচাৰে অন্যহাতে বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়াই বিজেপিক পৰাভূত কৰিবলৈ বিৰোধী শক্তি এক হোৱাটো বিচাৰে ৰাজ্যসভাৰ নিৰ্বাচনত আৰু আগন্তুক সময়ত আমাৰ একেলগে আমি ৰাজ্যসভাৰ নিৰ্বাচনত আমি বিজেপিৰ বিৰুদ্ধে ভোট দিব লাগিব সেই গতিকে সেই বিষয়টো মই তেখেতক আজি সাক্ষাৎ কৰি জনাইছোঁ যে আমাৰ এটা সিদ্ধান্ত হৈছে আমি উমৈহতীয়া প্ৰাৰ্থী দিবলৈ যত্ন কৰিম আৰু এতিয়া আৰু তাতকৈ আৰু বৰ বেছি ক'ব লগা নাই মই সৌজন্যমূলকভাৱে কিছু কথা পাতিলোঁ নিশ্চিতভাৱে আমি চেষ্টা কৰিম যে আমাৰ যিটো সংখ্যা সেই সংখ্যা অনুসৰি আমি বিজেপি বিৰোধী এজন ৰাজ্যসভালৈ পঠাব পাৰোঁ সেই গতিকে সেই ক্ষেত্ৰত আমাৰ প্ৰচেষ্টা থাকিব যোৱা সময়ছোৱাত বিধানসভাৰ ভিতৰতো আমি বহু ক্ষেত্ৰত ইউ ডি এফ দল কংগ্ৰেছ দল সকলোৱে বিজেপিৰ বিভিন্ন নীতিৰ সমালোচনা কৰিছোঁ আমি যেতিয়া বাজেট হয় বাজেটত আমি তেওঁলোকৰ বাজেট প্ৰস্তাৱ কিছুমান আমি বিৰোধিতা কৰোঁ সেই গতিকে বিধানসভাৰ যিসকল ইতিমধ্যে নিৰ্বাচিত সদস্য সেই সদস্যসকলৰ মাজৰ পৰা ইনডাইৰেক্ট ইলেকশ্যন হয় ৰাজ্যসভালৈ এজন প্ৰাৰ্থী পঠাব লাগে সেই গতিকে আমাৰ যিখিনি সংখ্যা আছে বিজেপি বিৰোধী সেইখিনিৰে আমি এজন খুব সুন্দৰভাৱে পঠাব পাৰোঁ আমাৰ এটাই ডিমাণ্ড যে আগে বাৰ বাৰ আমি আপোনালোকক ছাপৰ্ট দিছোঁ প্ৰাইম মিনিষ্টাৰৰ ভোট দিছোঁ প্ৰেচিডেণ্টৰ ভোট দিছোঁ ভাইচ প্ৰেচিডেণ্টৰ ভোট দিছোঁ চবক আমি দিছোঁ এইবাৰ আমাৰ ৰাজ্যসভাত এতিয়ালৈকে কোনো এজন মান যোৱা নাই সেইটোৰ কাৰণে আপোনালোকৰ নম্বৰ বেছি আছে বিগ ব্ৰাদাৰ আমি স্মল ব্ৰাদাৰ হিচাপে আমাৰ ৰিকুৱেষ্ট আছে যে আপোনালোকে এইবাৰ আমাক দিয়ক অহাবাৰ আমি লাগিলে লেখাই পঢ়া আমি দি দিম বোলে অহাবাৰ আমি আপোনালোকক ছাপৰ্ট দিম যেনেকৈ দি আহিছোঁ আমি দি আহিম বুলিলে এইবাৰ আমাৰ দাবী আছে আমাৰ পাৰ্টীৰ দাবী আছে যে আমাক এই ছিটটো ৰাজ্যসভাৰ এইবাৰ লাগে